हेलो एवरीवन मैं प्रीति शैकिया आपनालोक सकलोके मोर यूट्यूब चैनल दिले स्वागतम जनाइछो आशा करू आपनालोक सकलो भाले आसे आरो आजि मोर ब्लॉग टू स्टार्ट हबो हदाय आपनाके गम पाए मोर ब्लॉग टू कार लगत स्टार्ट हय एर लगत केनेके सुलि डाल धरिरा तुमि दे देखिसरे मोर ब्लॉग तो सदा स्टार्ट है और एक आज मोबाइल जानने जिमान मुख दाग देखी से एटा दुटा सके मोर डार्क स्पॉट हम बाकी जिमान किता दाग देखी से सब एखेते करा एखेते हेते एखेतर नाम হৈছে মই আপোনালোকক ইন্ট্রোডিউস কৰি দিওঁ যিহকল মোৰ চেনেলত নতুন এখেতৰ নাম হৈছে ওম যিনে আজিকালি বহুত দুষ্ট কৰা হৈছে বহুত মানে বহুত বেছি দুষ্ট কৰা হৈছে অকলে বিছনাত নাথাকে অকলে খেলি নাথাকে লগেটা লাগিব এয়া দেখিছেনে মোৰ সুদিখিনি বাইদে সুদি টানি আছে দুপাইছো এয়া বিছনাখন দেখিছে মই এই কিমান হ'ব 2 মিনিট ভিডিওটো কৰা আগে আগে বিছনা চিন সব ভালকে পাৰি লৈছিল इतना तखेर कान तो अपने तलत मूल गुड़िया चाह दे इतना कुसले आहे इतना और नाथाके इतना को लगा लो कानी बोले स्टार्ट कोले कि होल जे नाथाका सब्सक्राइबर बिलाकों तुम्हें अकमान गान गाए सुनाए दिया देखा मो वीडियो जुने जुने से तुम सब अकमान गान गाए सुनाए दिया सुन हाँ हो से रूम बाहर एक्साइटमेंट तार नेओक जाबोले उलाई से कोलकाता में ताता तुम लोग खुली देसा गरम
দেরি হয়েছে হ্যাঁ মারিম দিয়া বাই বাই তুই সোনকালে ফোন করে লবা হ্যাঁ নহলে রেপিডো নহলে ক্যাব করে গুছি যাবা তোমার চেন্ডেল দেখাই দিয়া দেখা বাবা ইমান ধুনু ধুনু চেন্ডেল চা চেন্ডেল দেখাই দিয়া ডর হয়েছে ঘর এয়াই চলি থাকে যি পায় তাতে সি বজোয়া স্টার্ট করে দিয়ে টক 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 অকমান ডাঙৰ হৈছে ৱাকাৰখন যেতিয়া পৰা সি মানে পাইছে অন্নপ্ৰসন্নক গিফ্ট কৰিছিলে খুৰা এজনে যেতিয়া পৰা ৱাকাৰখনত সি খোজকাঢ়িব পৰা হৈছে সি তেতিয়া পৰা খালি আৰু খোজকাঢ়ি প্ৰথম এদিন ভৰি পেলাব পৰা নাছিলে ফাৰ্ষ্ট দিনাখন ভৰি পেলাব পৰা নাছিলে ছেকেণ্ড দিনাখন দেখিলোঁ একদম পূৰা ধুনীয়াকৈ ভৰি পেলাব পৰা হৈ গ'ল থাৰ্ড দিনাখনৰ পৰা অকণ অকণ ইফালে সিফালে যাব পৰা হ'ল যেতিয়া পৰা চাৰিদিন ষ্টাৰ্ট হৈছে তেতিয়া পৰা এতিয়া তাক ৰখাবই নোৱাৰে মানে সি একদম লগালগ পাকঘৰলৈ গুচি আহিব ইফালে ডাষ্টবিনটোকে উঠাই ল'লে বা ইটোকে উঠাই ল'লে সেইদিনাখনতো ভাগ্যে মানে ডাষ্টবিনটো উঠোৱা নাই আমিও জাষ্ট আহি পাইছোঁ আৰু দেখিছোঁ সি ডাষ্টবিনটো উঠাব লওঁতেই আমি আহি পাইছোঁ তাৰপিছত আকৌ কাঁহী বাতিবোৰ এনেকৈ তলত থৈ দিয়া আছে তলত থৈ দিয়া আছে সেই তাৰপৰা গৈ বাতি উঠাব কেতিয়াবা কেতিয়াবা বেলেগ কিবা এটা উঠাব আৰু বেছি সময়টোতো আমি ইয়াৰ দৰ্জা যিমান দৰ্জা চৰ্জা আছে চব মাৰিয়েই থৈ দিওঁ নহ'লে মানে কোনোবা এটা সময় এনেকুৱা হয় আমিও কিবা এটা কৰি থাকোঁ পটককৈ কোনোবা এক ছেকেণ্ডৰ ভিতৰতে সি গুচি যাব বেলেগ ৰুমলৈ গুচি যোৱাৰ পিছত কিবা এটা টানি লৈ গুচি আহে কেতিয়াবা কাৰেণ্টত কেতিয়াবা লেপটপ ইউজ কৰি থাকোঁ যিহেতু ত' কেতিয়াবা লেপটপ থাকে চাৰ্জত কেতিয়াবা লেপটপ টানি লয় কেতিয়াবা ইণ্ডাকশ্যনত হাত দি দিয়ে বুলি বহুত বেছি ভয় লাগে সেইটো কাৰণে যেতিয়া আমি ইণ্ডাকশ্যনটো মানে কিবা এটা গৰম কৰোঁ পানী চানি তাৰ গা ধোৱাৰ কাৰণে পানী গৰম কৰোঁ বেছিকেলি আমি ইণ্ডাকশ্যনটোত যেতিয়া ইণ্ডাকশ্যনত পানী গৰম কৰোঁ তাৰপিছত অলপ পাছত মানে দৰ্জাখন আমি চব বাহিৰলৈ যেতিয়া গুচি যাওঁ দৰ্জাখন সদায় মাৰি থৈ দিওঁ মানে কাৰণ কিবা কাৰণত ক'বতো নোৱাৰি ন চাই থাকোঁ কিবা এক ছেকেণ্ডলৈ যদি সি গুচি আহে ইণ্ডাকশ্যনটো মানে একদম সৰু টেবুল এখন এইখন টেবুলখন দেখিছে নহয় এই টেবুলৰ ইণ্ডাকশ্যনটো থৈ দিয়া আছে কেনেবাকৈ যদি গৰম প্লেটখনত যদি হাতটো দি দিয়ে সেইটো কাৰণে মানে বহুত বেছি ভয় লাগে সেয়া আৰু যিহেতু অলপ ডাঙৰ সৰু হৈ আহি আছে সেইখিনিতো হ'বই কি ক'ম আৰু সিমানখিনিতো লাগিবই দিয়কচোন চ' মোৰ আজিৰ ভিডিঅ'টো ইমানেই আছিলে আশা কৰোঁ আপোনাক সকলোৱে মোৰ ভিডিঅ'টো চাই ভাল পালে আৰু যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে যোৱাৰ সময়ত লাইক ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰি থৈ যাবলৈ নাপাহৰিব থেংক ইউ